আজি আমি শিকিম লেসন 1 or word class 3 3.5 এতিয়া আমি কি কৰিম পেজ কালাৰটো ফাৰ্স্ট চাই লম কেনেকৈ হ'ব আমাৰ পেজ কালাৰ পেজ লেআউটতে আছো পেজ কালাৰ যাব লাগিব পেজ কালাৰ এটা আমাৰ ফিল ইফেক্টত গলো টু কালাৰ ল'ব লাগিব গ্ৰেডিয়েন্টত হ'ব কালাৰটো হ'ব টু কালাৰ গ্ৰেডিয়েন্ট হ'ব ফাৰ্স্ট কালাৰ মই এইটো লৈ লৈছো নেক্সট মই কালাৰ ল'ম blue eto hagal etia moi etu corner par korilom corner etia moi etu ki hobo mor tia ki ase green to kinar ase green to mor side ot ase to etu final moi page lom logay korim etia mor ekhan page ahi gise moi etu koribole olop zoom korim habo অলপ জুম কৰি লৈছো এতিয়া নেক্সট মই কি কৰিম এখিনি টেক্সট বুলেটছত মই শিকোৱা হৈছিল আগৰ ক্লাছত তো এটো মই বুলেটছত কি কৰিম লিখিম প্ৰথম এটো কাম আমাৰ সমত হ'ব সাইজটো তোমালোকে মিলাই ল'বা যদি চাবলৈ অসুবিধা হৈছে হ'ব পাৰে অলপ অসুবিধা মই এটো জুম কৰি লৈছো হ'ব অলপ টেক্সটখিনি লিখাৰ সময়ত মই এটো জুম কৰি লৈছো জুম এতিয়া মই এতিয়া কি কৰিম এটো মাউস ক্লিক কৰি ল'বা মাউস ক্লিক এতিয়া মই এটো বুলেটছৰ বাটন এটো লৈ লৈছো 11 সাইজ আমাৰ সাইজ একো মিলাবলগীয়া নাই সব ঠিক আছে হ'ব এতিয়া এখিনি টেক্সটখিনি লিখি যাম মই ফাৰ্স্টটো লিখি দেখাই দিছো হ'ব এনেকৈ মই এইটো লিখিলো এন্টাৰ কৰিছো অপচন ইনকে আহিব হ'ব এইটো আমি লিখি যাম লিখি পেলাই মই এইটো কমপ্লিট কৰি তোমালোকক দেখাইছো সো এইটো মোৰ লিখা কমপ্লিট হৈছে এন্টাৰ কৰিব অপচনখিনি আহিব খুব টান নহয় আগতে এইখিনি শিকোৱা হৈছে তোমাৰ এতিয়া নেক্সট মই এটা কি কৰিম স্মাৰ্ট ডাটটো কেনেকৈ ড্ৰ কৰিম তো স্মাৰ্ট ডাটটো এনেকৈ ড্ৰ কৰিম এটা সো আমাৰ স্মাৰ্ট ডাটটো এনেকুৱা এটা ফাৰ্স্ট মই এটা ড্ৰ কৰিম এতিয়া মই ইনসাৰ্টত গলো স্মাৰ্ট ডাট হৈ গল এতিয়া মই এটা বিচাৰি পাম ক'ত বিচাৰি পাম ইয়াত এইটো মই ললো এইটো ওকে কৰিলো সোয়া এটো মুভ হৈছে নাই হোৱা তো মুভ কৰিবলৈ কাৰণে কি কৰিব লাগিব এই লাইনডাল আছে যে ৰাইট ক্লিক টেক্সট স্বৰ্পিং ইন ফ্ৰন্ট অফ টেক্সট যটো কৰা ৰাইট ক্লিক ইফলে কৰিলে হ'ব ৰাইট ক্লিক টেক্সট স্বৰ্পিং ইন ফ্ৰন্ট অফ টেক্সট হ'ব এবাৰ কৰিলে হ'ব খালি মুঠতে লাইনডালৰ ওপৰত কৰিবা ৰাইট ক্লিকটো এতিয়া মই কি কৰিম মুভ কৰি লৈছো অলপ তলত লৈ লৈছো হৈ গল কালাৰ মই এটো কি কৰিম কালাৰ লৈ লৈছো এটো ব্লু ওপৰ পৰা আছে ওপৰ পৰা ব্লু থকাটো হ'ব এটো টেক্সটটি লিখো এতিয়া মই লিখি লৈছো হ্যাপিনেস এতিয়া মই লিখি কমপ্লিট মই গুটেখিনি লিখি না দেখো এটো মই লিখি কি আছে কমপ্লিট হ'ব তোমালোকে এবাৰ ইয়াত ক্লিক কৰি নিজে লিখিবা কমপ্লিট কৰিবা তোমালোকে বস্তুটো যাতে অসুবিধা নহয় ইয়াত ক্লিক কৰি বাস লিখিবলে হ'ব তা আমাৰ কি হ'ব এতিয়া 3.5 লেসন কমপ্লিট হ'ব হৈ গ'ল